কি খবৰ? আশা কৰো সকলোৰে ভাল আৰু আমাৰো ভালে। আৰু এতিয়া অকণমান শুলো, শুই পেলাই উঠিলোঁ। এতিয়া বাজিছে আপোনাৰ 4টা আৰু অকণমান শুই নললে আচলতে কেতিয়াবা ভাল নালাগে আৰু ডাৱৰীয়ে বতৰ যিহেতু কিনো কৰিম ভাবিলোঁ অলপ শুয়ে লওঁ। খাই বৈ আজৰি হ'লোঁ, বেটাৰ স্কুলৰ পৰা আহিলে তাকো অলপ শুৱাই দিলোঁ। আৰু এতিয়া ভাবিছোঁ আজি চিনেমা চাবলৈ যাম, চিনেমা চাবলৈ যাম। আৰু কি চিনেমা চাবলৈ যাম তাতটো আপোনালোকে গম পাইছে। তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক আৰু কেনে লাগিলে জনাবলৈ পাহৰিব। তেতিয়াহ'লে আৰু মোৰ ভিডিঅ'বিলাক ইমান মানুহে চাইছে, বহুত ভাল লাগিছে। প্লিজ চেনেলটো তেনেকৈ যেনেকৈ আপোনালোকে চাইছে ভাল পাইছে আৰু বেছি ভাল পাইছে কাৰণে ইমান মানুহে চাইছে। আৰু আশা কৰোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু যিমান মানে মই ভিডিঅ' দি থাকোঁ আপোনালোকে সোনকালে সোনকালে পাব চাবলৈ। আৰু আশা কৰোঁ ভিডিঅ'সমূহ চাই ভাল পাইছে, সেইকাৰণে মোৰ মানে ভিউজটো ইমান বহুত বেছি আহিছে। সঁচাকৈ মনটো বহুত ভাল লাগি যায় এনেকৈ। আৰু তেনেকৈ আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব এবাৰ আৰু মোৰো ভাল লাগিব। তেনেহ'লে ব'লক এতিয়া আপোনালোকক আকৌ ভিডিঅ'টো মানে আৰম্ভ কৰি দিওঁ, কাৰণ আপোনালোকক চিনেমা চাবলৈ যাম যেতিয়া তাৰতো ভিডিঅ' দেখাব নোৱাৰোঁ, কাৰণ ইমান কষ্টত এখন চিনেমা তেওঁলোকে বনাইছে আৰু তেওঁলোকৰ সফলতা মানে খুব মানে ভালকৈ সফলতা অৰ্জন কৰক বুলি আমিও মানে বিচাৰোঁ। সেইটো কাৰণে সেইবিলাক আপোনালোকক সেইটো নকৰোঁ বাৰু, কিন্তু তথাপিতো ভাবিলোঁ চাবলৈ যাম যিহেতু কথাটো জনাই দিওঁ। তেতিয়াহ'লে ব'লক এতিয়া দেৰি চাবলৈ অনলাইনত টিকেট কাটি ৰঘুপতি চাবলৈ খাই খাই আহিছেগে, ব্ৰেক দিছে অকণমান।